এখন বিশেষ ট্ৰেন, দ্য ঘোষ্ট ট্ৰেন। দ্য ঘোষ্ট ট্ৰেনৰ কথা এই মুহূৰ্তত লৈ আহিছোঁ, যি ঘোষ্ট ট্ৰেইন ব্যৱহাৰ কৰে ৰাছিয়াৰ ৰাষ্ট্ৰপতি ভ্লাদিমিৰ পুটিনে। এতিয়া কিয় এই ঘোষ্ট ট্ৰেইন বুলি কোৱা হয় সেই বিষয়টো লৈ আহিছোঁ। প্ৰথমে কৈ লওঁ যে এই ট্ৰেইনখনত আছে এটা লাক্সাৰিয়াছ স্পা, এটা ব্যয়বহুল স্পাৰ পৰা, এণ্টি এজিং মেচিনৰ পৰা, কছমেট'লজি চেণ্টাৰৰ পৰা, সৌন্দৰ্য বৰ্ধনৰ সকলোখিনি সা সুবিধাৰ পৰা, জিমৰ পৰা, মেডিকেল ফেচিলিটিজ সকলোখিনি এই ট্ৰেইনখনত উপলব্ধ হৈ আছে। দ্য চিফ পেচেঞ্জাৰ এই ট্ৰেইনখনৰ আন কোনো নহয় ৰাছিয়াৰ ৰাষ্ট্ৰপতি ভ্লাদিমিৰ পুটিন। শেহতীয়াকৈ ইউক্ৰেইন ৰাছিয়াৰ যুদ্ধ চলাৰে পৰা ভ্লাদিমিৰ পুটিনে নিজৰ প্ৰাণৰ শংকাত ভুগিছে বুলিয়েই কওক বা তেওঁৰ ওপৰত আক্ৰমণৰ আশংকা বাঢ়িছে বুলিয়েই কওক, ভ্লাদিমিৰ পুটিনে উৰাজাহাজ বাদ দি বা আন মাধ্যম যাতায়াতৰ বাদ দি এই ট্ৰেইনখনকে অধিক ব্যৱহাৰ কৰিবলৈ আৰম্ভ কৰিছে। বুলেট প্ৰুফ এইখন ট্ৰেইন আছে, 22টাকৈ ডবা, আৰু এই ট্ৰেইনখনক ঘোষ্ট ট্ৰেইন বুলি এই কাৰণেই কোৱা হৈছে যে কোনো নিৰ্দিষ্ট সময়সূচী এই ট্ৰেইনখনৰ নাথাকে কোনো নিৰ্দিষ্ট ষ্টেচন, যিকোনো ষ্টেচনত যিকোনো সময়তে উপস্থিত হ'ব পাৰে এই বিশেষ ট্ৰেইনখন। ইয়াত কি নাই, ৰাছিয়াৰ ৰাষ্ট্ৰপতিগৰাকীক সুৰক্ষিত কৰিব পৰাকৈ গোটেই ট্ৰেইনখন এটা বিশেষ সুৰক্ষা বেষ্টনীৰ মাজত চলা ট্ৰেইন, আৰু এই ট্ৰেইনখনত জিমৰ পৰা আৰম্ভ কৰি টাৰ্কিছ বাথৰ পৰা আৰম্ভ কৰি তাত জীৱনদায়িনী ঔষধৰ পৰা আৰম্ভ কৰি গোটেইখিনি সা সুবিধাই এই ট্ৰেইনখনত আছে। আৰু এই ট্ৰেইনখনৰ বিশেষত্ব এয়াই যে এই ট্ৰেইনখনৰ বিষয়ে বৰ বিশেষ কথা কিন্তু সাধাৰণ ৰাইজ অৱগত নহয়। শেহতীয়াকৈ 2018 চনত সম্পূৰ্ণ হৈ উঠা এই ট্ৰেইনখনৰ বিষয়ে লণ্ডন বেছড এটা ৰাছিয়ান ইনভেষ্টিগেশ্যন এজেঞ্চি ডছিয়াৰ চেণ্টাৰে নতুন নতুন কথা কিছু পোহৰলৈ আনিছে। এই ট্ৰেইনখন 2018 চনত সম্পূৰ্ণ হৈ উঠিছে ৰাছিয়াৰ ফেডাৰেল ছিকিউৰিটি ছাৰ্ভিচৰ তত্বাৱধানত। 2018 চনত এই ট্ৰেইনখন সম্পূৰ্ণ হৈ উঠিছিল, আৰু এই সংস্থাটোৱে আছে পুটিনৰ নিৰাপত্তাৰ দায়িত্ব। এই ট্ৰেইনখন প্ৰায় ভাৰতীয় টকাৰ হিচাপত 610 কোটি টকা ব্যয় সাপেক্ষে তৈয়াৰ কৰা হৈছে, আৰু বছৰি মেইনটেনেন্স খৰচেই হৈছে এই ট্ৰেইনখনৰ 130 কোটি টকা। AK-47ৰ পৰা SVD ৰাইফললৈকে এই ট্ৰেইনখনে বিভিন্ন ধৰণৰ গুলী চালনা প্ৰতিৰোধ কৰিব পৰা, ট্ৰেইনখনত গোটেই ছিষ্টেম আছে, গোটেই ব্যৱস্থা আছে, সম্পূৰ্ণৰূপে এই ট্ৰেইনখনে প্ৰত্যাক্ৰমণ কৰিব পৰাও তাত সা সুবিধাখিনি আছে। ইয়াৰ পূৰ্বে এই ট্ৰেইনখনৰ কথা কিছু ফটোগ্ৰাফাৰ জৰিয়তে জনা গৈছিল, য'ত কেতিয়াবা পুটিনক দেখা গৈছিল চহী কৰি আছে, কেতিয়াবা দেখা গৈছিল কোনো বৰ্ড মিটিঙত ব্যস্ত হৈ আছে। এই বৰ্ড ৰুমৰ কথা আচলতে চৰ্চিত হৈ আছিল, যদিও শেহতীয়াকৈ ডছিয়াৰ চেণ্টাৰে বহু কিছু নতুন কথা পোহৰলৈ আনিলে, আৰু তাত জনা গৈছে যে টাৰ্কিছ বাথৰ পৰা, মাছাজ টেবুলৰ পৰা, বিউটি ইকুইপমেণ্টলৈকে সকলোখিনি সা সুবিধা আছে, আৰু ভ্লাদিমিৰ পুটিন যাতে গোটেই বিশ্বৰ সৈতে যোগাযোগ যাতে পুটিনৰ থাকে তেনেকুৱা গোটেইখিনি অত্যাধুনিক সা সুবিধা এই ট্ৰেইনখনক সংলগ্ন কৰা আছে। বাহিৰত ট্ৰেইনখন দেখিবলৈ একেবাৰে সাধাৰণ এখন ট্ৰেইনৰ দৰে হ'লেও কিন্তু এইখন একেবাৰে এখন অসাধাৰণ ট্ৰেইন, আৰু কৈছোৱে যে ঘোষ্ট ট্ৰেইন বুলি এইকাৰণে কোৱা হয় কিয়নো যিকোনো সময়তে যিকোনো ষ্টেচনত এই ট্ৰেইনখন উপস্থিত হ'বগৈ পাৰে। ৰাছিয়াৰ ৰাষ্ট্ৰপতিগৰাকীক ট্ৰেইনখনৰ দ্য চিফ পেচেঞ্জাৰ বুলি কোৱা হয়, আৰু অৱশ্যে শেহতীয়াকৈ বহু এনে ষ্টেচন নিৰ্দিষ্টভাৱে তৈয়াৰ কৰা হৈছে য'ত এই ট্ৰেইনখনে ৰখে, আৰু তাৰ পৰাই ৰাছিয়াৰ ৰাষ্ট্ৰপতিগৰাকীয়ে নিজৰ কাম কাজ চলাই নিয়ে।